মই কাশ্মীৰি দুৱাৰা মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম। আজি মই ক্লাছ ফোৰৰ পৰিৱেশৰ পৰিয়াল নামৰ পাঠটিৰ প্ৰশ্ন উত্তৰসমূহ দিবলৈ ওলাইছোঁ। যিহেতু মই যোৱাটো ভিডিঅ'তেই আপোনালোকক কৈছিলোঁ যে পাঠটো মই আলোচনা প্ৰথমতে কৰি লওঁ আৰু নেক্সট ভিডিঅ'ত মই প্ৰশ্ন উত্তৰসমূহ দিম, সেয়েহে আজি মই প্ৰশ্ন উত্তৰসমূহ আপোনালোকৰ মাজলৈ লৈ আনিছোঁ। আৰু এইখিনিতে মই আকৌ ক'ব বিচাৰিছোঁ, যদি আপোনালোকে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখক। যিহেতু মই এইদৰে এই বন্ধ চোৱাত পাঠদানসমূহ আগবঢ়াই দিবলৈ যত্ন কৰিম। ঠিক আছে, তেতিয়াহ'লে দেৰি নকৰোঁ, আমি প্ৰশ্ন উত্তৰসমূহ চাই লওঁ। এক নম্বৰ, চমু উত্তৰ দিয়া। ক, পৰিয়াল এটা কোনে পৰিচালনা কৰে? উত্তৰ, পৰিয়াল এটা পৰিয়ালৰ মুৰব্বীগৰাকীয়ে পৰিচালনা কৰে। হ, অনিতাৰ পৰিয়ালৰ সদস্য কেইজন? উত্তৰ, অনিতাৰ পৰিয়ালৰ সদস্য 9 জন। গ, অনিতাৰ পৰিয়ালটো কোনটো পৰিয়ালৰ অন্তৰ্গত? উত্তৰ, অনিতাৰ পৰিয়ালটো যৌথ পৰিয়ালৰ অন্তৰ্গত। খ, শশাংকুৰ পৰিয়ালটো কি পৰিয়াল? উত্তৰ, শশাংকুৰ পৰিয়ালটো একক পৰিয়াল। 2 নম্বৰ, খালী ঠাই পূৰ কৰা। ক, সমাজৰ এটা প্ৰাথমিক গোট হ'ল দেশ, পৰিয়াল। হ, পৰিয়াল এটা শৃংখলাবদ্ধভাৱে চলিবৰ বাবে প্ৰতিটো পৰিয়ালৰ বাবে নিজা নিজা দেশ থাকে, নীতি নিয়ম থাকে। ক, শশাংকুৱে ধুনীয়া দেশ আঁকে, ছবি আঁকে। খ, শিক্ষয়িত্ৰীয়ে শশাংকুক সাধুকথা দেশৰে বুজায়, ইংগিত আৰু অংগী ভংগীৰে বুজায়। 3 নম্বৰ, উত্তৰ লিখা। ক, একক পৰিয়াল বুলিলে কি বুজা? উত্তৰ, যি পৰিয়ালত কেৱল মাক দেউতাক আৰু তেওঁলোকৰ ল'ৰা ছোৱালী একেলগে থাকে তাক একক পৰিয়াল বোলে। হ, শশাংকুৱে কিয় ইংগিতেৰে কথা পাতে? উত্তৰ, শশাংকুৱে ভালকৈ কথা ক'ব নোৱাৰে আৰু ভালদৰে শুনা নাপায়, সেইকাৰণে শশাংকুৱে ইংগিতেৰে কথা পাতে। 2 নম্বৰ, যৌথ পৰিয়াল বুলিলে কি বুজা? উত্তৰ, যি পৰিয়ালত দুটা বা তিনিটা সৰু পৰিয়াল লগ হৈ এটা ডাঙৰ পৰিয়াল হৈ থাকে তাকে যৌথ পৰিয়াল বোলে। যৌথ পৰিয়াল এটাত ককাক আইতাক খুৰাক খুৰীয়েক মাক দেউতাক বৰদেউতাক বৰমাক আৰু তেওঁলোকৰ ল'ৰা ছোৱালীসমূহ একেলগে থাকে। খ, শশাংকুৱে বিদ্যালয়ত লগৰীয়াৰ লগত কি কি কৰে? উত্তৰ, শশাংকুৱে বিদ্যালয়ত লগৰীয়াৰ লগত পুতলা সজা, সাঁথৰ আৰু কাঠৰ টুকুৰা লগ লগাই বিভিন্ন ধৰণৰ বস্তু সজা আদি খেল খেলে। চাৰি নম্বৰ, তলত দিয়া সদস্যসকলৰ সম্পৰ্ক বিচাৰি উলিয়াই ক অংশৰ লগত খ অংশ মিলোৱা। ক অংশ, দেউতাৰ ককায়ে খ অংশৰ বৰদেউতা, ককাৰ দেউতাক আজু ককা, দেউতাৰ মাক আইতা, মাৰ ভায়েক মামা, দেউতাৰ ভনীয়েক পেহী, মাৰ দেউতাক মামা। 5 নম্বৰ, তোমালোকৰ নিজৰ নিজৰ পৰিয়ালৰ বিষয়ে 5টাকৈ বাক্য লিখা। এই প্ৰশ্নটোৰ উত্তৰ তোমালোকে নিজে কৰিবলৈ যত্ন কৰিবা। আশা কৰিছোঁ এতিয়া আপোনালোকে প্ৰশ্ন উত্তৰসমূহ অতি সহজে কৰিব পাৰিব। যদিহে আৰু কিবা সুবিধা ৰৈ গৈছে তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাব আৰু তাৰ সমাধান দিবলৈ মই যত্ন কৰিম। আৰু আজিলৈ ইমানেই আছিল, ভালকৈ থাকক, ছেফ হৈ চলক, থেংক ইউ।